রোগী বিচাৰি গাঁৱে ভূঁয়ে কৰিছে মাইকত ঘোষণা। এনেদৰেই ই ৰিক্সাত মাইক বান্ধি ফাৰ্মাচীয়ে বিচাৰিছে ৰোগী। আন্তৰিক অভিনন্দন জনাইছো, আপোনালোকক জনাব পাৰি সুখী হৈছো যে আমাৰ বিপৰীয়াৰ গেছ এজেঞ্চিৰ ওচৰত থকা দুৰ্গা মেডিকেল হলত প্ৰতি দেওবাৰে দিনৰ 12 বজাৰ পৰা বিয়লি 5 বজালৈ নাৰ্ভ অৰ্থাৎ স্নায়ু আৰু মনোৰোগ বিশেষজ্ঞ ডক্টৰ বিতুপন কলিতাই ৰোগী চোৱা চিতা কৰিব আৰু লগতে নিচাসক্ত নিবাৰণ যৌন বিশেষজ্ঞ ডক্টৰ ধ্ৰুৱজিৎ বৰাক প্ৰতি দেওবাৰে ৰাতিপুৱা 8 বজাৰ পৰা দিনৰ 12 বজালৈ লগ পাব পাৰিব। এড্ৰেছ বিপৰীয়া গাঁও এলেকাত মেডিকেল হেৰি ৰোগী চোৱাৰ ৰাইজৰ কামনা যে ৰোগী বিচাৰি ডাক্তৰে হাবাথুৰি খাব লগা দিন এটা যেন গাঁৱে গাঁৱে আহে। ব্যুৰো ৰিপৰ্ট লক্ষীমপুৰ টুডে। ধ্ৰুৱজিৎ বৰাক প্ৰতি দেওবাৰে ৰাতিপুৱা 8 বজাৰ পৰা দিনৰ 12 বজালৈ লগ পাব পাৰিব। আপোনালোকে লাভ কৰিব পৰা চিকিৎসা সেৱাসমূহ হ'ল যৌন সমস্যা, ধপাত, মদ, ভাং, ডেণ্ডাই, ড্ৰাগছ, কানি, হিৰইন, ব্ৰাউন চুগাৰ আৰু অন্যান্য নিচাযুক্ত নিবাৰণ কৰা হয়। ৰোগী বিচাৰি গাঁৱে ভূঁয়ে কৰিছে মাইকত ঘোষণা। এনেদৰেই ই ৰিক্সাত মাইক বান্ধি ফাৰ্মাচীয়ে বিচাৰিছে ৰোগী। আন্তৰিক অভিনন্দন জনাইছো, আপোনালোকক জনাব পাৰি সুখী হৈছো যে আমাৰ বিপৰীয়াৰ গেছ এজেঞ্চিৰ ওচৰত থকা দুৰ্গা মেডিকেল হলত প্ৰতি দেওবাৰে দিনৰ 12 বজাৰ পৰা বিয়লি 5 বজালৈ নাৰ্ভ অৰ্থাৎ স্নায়ু আৰু মনোৰোগ বিশেষজ্ঞ ডক্টৰ বিতুপন কলিতাই ৰোগী চোৱা চিতা কৰিব আৰু লগতে নিচাসক্ত নিবাৰণ যৌন বিশেষজ্ঞ ডক্টৰ ধ্ৰুৱজিৎ বৰাক প্ৰতি দেওবাৰে ৰাতিপুৱা 8 বজাৰ পৰা দিনৰ 12 বজালৈ লগ পাব পাৰিব। এড্ৰেছ বিপৰীয়া গাঁও এলেকাত মেডিকেল হেৰি ৰোগী চোৱাৰ ৰাইজৰ কামনা যে ৰোগী বিচাৰি ডাক্তৰে হাবাথুৰি খাব লগা দিন এটা যেন গাঁৱে গাঁৱে আহে। ব্যুৰো ৰিপৰ্ট লক্ষীমপুৰ টুডে। ধ্ৰুৱজিৎ বৰাক প্ৰতি দেওবাৰে ৰাতিপুৱা 8 বজাৰ পৰা দিনৰ 12 বজালৈ লগ পাব পাৰিব। আপোনালোকে লাভ কৰিব পৰা চিকিৎসা সেৱাসমূহ হ'ল যৌন সমস্যা, ধপাত, মদ, ভাং, ডেণ্ডাই, ড্ৰাগছ, কানি, হিৰইন, ব্ৰাউন চুগাৰ আৰু অন্যান্য নিচাযুক্ত নিবাৰণ কৰা হয়।